Hello everyone, hokoluke namaskar janaisu aru mor YouTube channel tilo apnaluk hokoluke swagatam janaisu. Aji mor bandhobi borohar juron de juron aru biya ekke dine hoy kintu aji moi ei video tit mane juronor video hini he dekham biya tu biyar video tu mo pisot beleke dekham na hole video tu bahut long hoy jay aru ami ahi palu ya লগৰ জনী লগত তাই খুনকালে আহিব দিছিলে বৰহাই কিন্তু আমি অলপ দেৰি হল তথাপি কইনা কিন্তু উলুৱা হোৱাই নাই কইনা ইতাহে মেকআপ কৰি আছে লাইক মেকআপ কৰি দিছে মেকআপ আৰ্টিষ্ট আমাৰ গাঁৱৰে হয় আৰু ধুনিয়াকে মেকআপ কৰি দিছে তাই আৰু মই বুলু মেকআপ কৰাকে কিমান দেখাই থাকে মেটো কানে বাহিৰলৈ উলাই গলো অলপ বাহিৰলৈ উলাই গৈ কইনাৰ ভনী ভণ্টিবিলাকৰ লগতো অলপ ভিডিঅ' কৰিলোঁ কিন্তু এইজনী ভণ্টিয়ে কিন্তু বহুত লাজ কৰে দেই তাই কেমেৰা সম্মুখত আহিব লাজ কৰে এনেই মই অলপ জোৰ জবচকে তাইক লৈ আহিলোঁ মানে ভিডিঅ'ত আনিলোঁ তথাপিও তাই হাঁহি নগৈছিলে আৰু মই ভিতৰত আকৌ আহিলোঁ কইনাৰ ওলোৱা হৈছে নাই চাবলৈ কইনাৰ কিন্তু ওলোৱা হোৱাই নাই আৰু কইনাৰ বাকী ভণ্টি কেইজনীও ওলাই আছে কইনাৰ কিন্তু ভণ্টি বহুত কেইজনী দেই মানে হেৰি খুৰা খুৰীৰ আৰু সেনেকুৱা ভণ্টি হয় নিজা ভণ্টি বুলিবলৈ তাই ঘৰৰ একমাত্ৰ জীয়ৰী আৰু এয়া সকলোৱে ওলাই আছে আৰু ইফালে এইটো টিকলি একদম সৰু ভণ্টি তাই আৰু ইফালে গোটেইকেইজনী ওলাই আছে আৰু মোৰ লগৰকেইজনীও ওলাই দিয়াত মানে হেৰি কৰি দিছে এইজনীও ভণ্টি হয় তাই আৰু ৰূপালী আৰু মই আগতীয়াকৈ গ'লোঁ ভাবিছিলোঁ সোনকালে হুজুৰণ আহিব বুলি কৈছিল যে সেইটো কাৰণে সোনকালে গ'লোঁ আমি আৰু ইফালে দাদাকেইজনে পুৰি বনাই আছে হয়তো দৰাঘৰীয়া মানুহক খোৱাব চাগে আৰু ইফালে গম পালোঁ যে জোৰণ আহি ৰাস্তাত ৰখিয়ে আছে আৰু মোৰ এইটোৱে ফাৰ্ষ্ট জোৰণ এনেকৈ চোৱা ইমান ভালকৈ গম নাপাওঁ কি কৰে জোৰণত কেনেকৈ জোৰণ দিয়ে আৰু মানুহক কেনেকৈ আদৰি আনে নে কি সেনেকৈ বুলিকে মই ওলাই আহিলোঁ চাবলৈ কেনেকৈ আনে বুলি এয়া আহিলোঁ এতিয়া মানুহবোৰ আহিছে আৰু এয়া আপোনালোকে চাই থাকক মই বেছিকৈ কৈ নাথাকোঁ আৰু ইয়াৰ দৰাৰ ভণ্টি হয় আমি কলেজত একেলগে পঢ়িছিলোঁ দৰা যিহেতু ওচৰেৰে হয় আমি চিনাকিয়ে আগৰ পৰাই কলেজত পঢ়াৰ পৰাই আমি চিনাকি আৰু ইয়াৰ জোৰণ দিবলৈ ষ্টাৰ্ট কৰিছে আৰু কইনা বাহিৰত ওলাই লৈ আনিছে এফালে জোৰণ দি আছে ভিডিঅ' বনাই থকাটো বৰ ধৈৰ্যকৰ কাম দেই মোৰ একদম ভৰি বিষাই গৈছে এনেকৈ বহি বহি ভিডিঅ' কৰি থাকোঁতে আৰু কেমেৰামেনবিলাকৰতো কম ভৰি বিষাই নাই সিহঁতে সেইটোৰ কাৰণে আজিকে বহুত পইচা লয় যি নহওক ভালো লাগিছে চাই এনেকৈ এইটো জোৰণ দিয়াটো চাই আৰু পিছফালে কিন্তু মই বহি লৈছোঁ যদিও পিছফালৰ মানুহখিনিৰ ওচৰতে অলপ গাতে লাগি গৈছোঁ নহ'লেতো এনেকৈ বহি থাকিব নোৱাৰি আৰু থিয় হ'লেও বাকীবোৰে দেখা নাপায় আৰু আগৰ ফালে লগৰকেইজনী বহি আছিলে সেইটো কাৰণে সিহঁতকো চাব আহিলোঁ ইফালে দাদাজনে সুধিছে যে কি ব্লগ বাইদেউ নেকি মানে মই এনেকৈ ভিডিঅ' কৰি আছোঁ যে সেইটো কাৰণে সুধিলে আৰু দাদাজনে বহুত ভাল ভাল ফটো উঠাই কেনে ক'লোঁ ময়ো আমাকো ফটো উঠাই দিব লাগিব বুলি ফটোগ্ৰাফাৰ আৰু মই কিন্তু পুৰা জেদা জেদি লাগিছোঁ দেই মই একদম ফটোগ্ৰাফাৰৰ ওচৰতে বহি লৈছোঁ ভিডিঅ' কৰিবৰ কাৰণে এইফালে বেচেৰা ফটোগ্ৰাফাৰজনৰো কিন্তু পুৰা চন্তি একদম নাক মচি আছিলে মোৰো সেই একে অৱস্থা দেখি মোৰ হাঁহিয়ে উঠিছে একে ওচৰা ওচৰি দুজনো একেই অৱস্থা দুজনৰো জোৰণ দিয়াৰ শেষ পৰ্যায় আহি পাইছোঁ আৰু এতিয়া সকলোৱে এজনে আনজনক মিঠাই খুৱাই দি আছে
আৰু ইফালে ময়ো আহিলোঁ কইনাৰ লগত ফটো উঠিবৰ কাৰণে, আৰু ভিডিঅ'ও বনাই ল'লোঁ। লগৰজনীও আহিলে, তাইৰ লগতো ফটো উঠিলোঁ। আৰু তাৰপিছতে কইনা ভিতৰলৈ গুচি গ'ল আৰু ইফালে লগৰকেইজনীয়ে কফি খালে, মই খোৱা নাই, মই নাখাওঁ কফি। আৰু তাৰপিছতে আমাক লুচি ভাজি খাবলৈ মাতিলে, সেয়াও খালোঁ। খাই বৈ আমিও ঘৰলৈ যাবলৈ আহিলোঁ। তাৰপিছত কইনাও ইফালে ৰিচেপশ্যনৰ কাৰণে, তাইও ড্ৰেছ চেঞ্জ কৰিলে, মেকআপ আৰ্টিষ্ট আহিব এতিয়া, আৰু আমিও ড্ৰেছ চেঞ্জ কৰিবলৈ ঘৰলৈ গুচি গ'লোঁ। আৰু আপোনালোকৰ যদি আজি এই ভিডিঅ'টো ভাল লাগিছে আৰু মোৰ যদি বনোৱাত ভাল হৈছে বা ভাল যদি হোৱাও নাই, আপোনালোকে কমেণ্ট কৰি জনাব, মই তাৰমানে ভাল কৰিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কমেণ্টটো কৰি দিব। আৰু আজিলৈ আহিছোঁ, বাই বাই, আৰু এটা নেক্সট এটা ভিডিঅ'ত লগ পাম।